पौधा लगी है उसमें। को दिखा ले, वो बड़ा बड़ा भैंसा भी बनता है। एक लो जमीन में कुछ तो है, चोरी चोरी चाय চাফা কৰি এও লাগি থাকে, এও বাকীখনত লাগি থাকিব ফুলনি চুলি। মোক গা ধুওঁতে 12:30 বজাত দৌৰি থাকোঁ, মানে চুলিখিনি মূৰটো ভেনা চেনা কৰি লওঁ নহয়, ধুওঁ নহয়। তাৰপাছতে এওঁ আকৌ দুটা আমাৰ ফাৰ্মেচি আছে যে, এওঁ যেনিবা দেওবাৰে আগবেলা ৰাজনে খোলে, এওঁ আকৌ দেৰিকৈ আছে যেনিবা, হ'লেও 2 বজাততো এওঁক মই উলিয়াই পঠাব লাগিব। ৰ'দটোত অকণমান চুলিখিনি মানে পানী থৈছোঁ। এই মই কেইটা কথা কৈছে, মাজতে আকৌ মানে বতৰ বেয়া হ'ব, আমুক হ'ব কৈছে।